চাওক, আমি আগৰ পৰাই কৈ আছোঁ যে যিকোনো খিলঞ্জীয়া অসমীয়া ভাৰতীয় মূলৰ যিকোনো ব্যক্তি যি পাৰ্টিতে নাথাকক ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা। গতিকে তাৰ ক্ষেত্ৰত কোনো ব্যতিক্ৰম নহয়, কোনোবা আজি কোনোবা কালি। গতিকে ঘটনা ঘটিয়ে থাকিব আৰু কংগ্ৰেছ দল এটা সময়ত কেৱল আপোনাৰ সন্মানীয় মিয়াসকলৰ পাৰ্টি হৈ ৰ'ব। তেওঁলোক খুব ডেডিকেটেড কংগ্ৰেছী, গতিকে সেইকাৰণে চি এমে ক'ব পাৰিছে। তেওঁলোক খুব ডেডিকেটেড কংগ্ৰেছী আৰু সেইকাৰণে চি এমে ক'ব পাৰিছে। বাকী যিকোনো খিলঞ্জীয়া অসমীয়া ভাৰতীয় মূলৰ ব্যক্তি যি দলতে নাথাকক ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা। বিৰোধী থাকিব, চি এমে যি ধৰণৰ ব্যক্তিৰ নাম উল্লেখ কৰিছে সেই ধৰণৰ ব্যক্তিৰ মাজত থাকিব, সেই ধৰণৰ অঞ্চলত থাকিব। কিন্তু আমাৰ খিলঞ্জীয়া লোকৰ মাজত কংগ্ৰেছ দল নাথাকে। মই বিৰোধী বুলি নকওঁ, কংগ্ৰেছ দল নাথাকে। মই আশা কৰোঁ যে দেৱব্ৰত শইকীয়া জন্মদাতা মাতৃয়ে হওক বা ভাৰত মাতৃ দুয়ে কথা শুনিব। চাওক, আমি আগৰ পৰাই কৈ আছোঁ যে যিকোনো খিলঞ্জীয়া অসমীয়া ভাৰতীয় মূলৰ যিকোনো ব্যক্তি যি পাৰ্টিতে নাথাকক ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা। গতিকে তাৰ ক্ষেত্ৰত কোনো ব্যতিক্ৰম নহয়, কোনোবা আজি কোনোবা কালি। গতিকে ঘটনা ঘটিয়ে থাকিব আৰু কংগ্ৰেছ দল এটা সময়ত কেৱল আপোনাৰ সন্মানীয় মিয়াসকলৰ পাৰ্টি হৈ ৰ'ব। তেওঁলোক খুব ডেডিকেটেড কংগ্ৰেছী, গতিকে সেইকাৰণে চি এমে ক'ব পাৰিছে। তেওঁলোক খুব ডেডিকেটেড কংগ্ৰেছী আৰু সেইকাৰণে চি এমে ক'ব পাৰিছে। বাকী যিকোনো খিলঞ্জীয়া অসমীয়া ভাৰতীয় মূলৰ ব্যক্তি যি দলতে নাথাকক ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা। বিৰোধী থাকিব, চি এমে যি ধৰণৰ ব্যক্তিৰ নাম উল্লেখ কৰিছে সেই ধৰণৰ ব্যক্তিৰ মাজত থাকিব, সেই ধৰণৰ অঞ্চলত থাকিব। কিন্তু আমাৰ খিলঞ্জীয়া লোকৰ মাজত কংগ্ৰেছ দল নাথাকে। মই বিৰোধী বুলি নকওঁ, কংগ্ৰেছ দল নাথাকে। মই আশা কৰোঁ যে দেৱব্ৰত শইকীয়া জন্মদাতা মাতৃ হওক বা ভাৰত মাতৃ দুয়ে কথা শুনিব। চাওক, আমি আগৰ পৰাই কৈ আছোঁ যে যিকোনো খিলঞ্জীয়া অসমীয়া ভাৰতীয় মূলৰ যিকোনো ব্যক্তি যি পাৰ্টিতে নাথাকক ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা। গতিকে তাৰ ক্ষেত্ৰত কোনো ব্যতিক্ৰম নহয়, কোনোবা আজি কোনোবা কালি। গতিকে ঘটনা ঘটিয়ে থাকিব আৰু কংগ্ৰেছ দল এটা সময়ত কেৱল আপোনাৰ সন্মানীয় মিয়াসকলৰ পাৰ্টি হৈ ৰ'ব। তেওঁলোক খুব ডেডিকেটেড কংগ্ৰেছী, গতিকে সেইকাৰণে চি এমে ক'ব পাৰিছে। তেওঁলোক খুব ডেডিকেটেড কংগ্ৰেছী আৰু সেইকাৰণে চি এমে ক'ব পাৰিছে। বাকী যিকোনো খিলঞ্জীয়া অসমীয়া ভাৰতীয় মূলৰ ব্যক্তি যি দলতে নাথাকক ভৱিষ্যতে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা। বিৰোধী থাকিব, চি এমে যি ধৰণৰ ব্যক্তিৰ নাম উল্লেখ কৰিছে সেই ধৰণৰ ব্যক্তিৰ মাজত থাকিব, সেই ধৰণৰ অঞ্চলত থাকিব। কিন্তু আমাৰ খিলঞ্জীয়া লোকৰ মাজত কংগ্ৰেছ দল নাথাকে। মই বিৰোধী বুলি নকওঁ, কংগ্ৰেছ দল নাথাকে। মই আশা কৰোঁ যে দেৱব্ৰত শইকীয়া জন্মদাতা মাতৃ হওক বা ভাৰত মাতৃ দুয়ে কথা শুনিব।